আজিতো চাই দেখি নেপাওঁ যদিও সপোনে তোমাৰে নাম কয় তোমাৰো আজৰি খুজিব নোৱাৰো আগৰ কথাবোৰ ভাবি ৰয় চাৰিওফালে মিছা মাতৰে সুহৰি ধৰিব পৰা নাই এই জীৱন নাজানো দুবছৰ যাব নোৱাৰো ঘূৰাই দিয়া মোক ভুলচন য'ত মোৰ দুখ নাই য'ত সুখৰ ভোক নাই য'ত তাইৰ চকু জুৰে তাই মোক হাঁহি চায় য'ত মন ফুলনি নিৰলে থাকো আমি য'ত মই ক'ব পাৰো তাই মোক ভাল পায় বুলি আহিলে মনৰে মগ্নতাই নিজৰে মনতে মগ্নতাই হাতত ধৰি ৰাখিব নোৱাৰি নদীৰ দৰে উটি যায় আশাৰ প্ৰতিশ্ৰুতি থমকি ৰ'ল ৰংবোৰো কিবা নোহোৱা হ'ল লাহে লাহে কৰি নিজকে বুজালো তাই তোকে